নমস্কাৰ, মই সাজিদ আহমেদ। আপোনালোকে চাবলৈ আৰম্ভ কৰিছে নিউজ আসামেট। কাইলৈ ইছলাম ধৰ্মাৱলম্বী লোকসকলৰ পবিত্ৰ ৰমজান মাহ। ৰমজানৰ প্ৰথমটো ৰোজা কাইলৈ। ইতিমধ্যে লাখ লাখ ইছলামধৰ্মী লোকে সাজু হৈছে ৰমজানৰ 30টা ৰোজা আদায় কৰিবলৈ। আমি নিউজ আসামেটে ৰমজান মাহক লৈ ৰমজানৰ প্ৰাক্ষণত ৰমজান বিশেষ নামেৰে এক কাৰ্যসূচী হাতত লৈছিলোঁ আৰু ইতিমধ্যেই বিভিন্ন ঠাইৰ পৰা জিকিৰসমূহ পৰিৱেশন কৰি আমালৈ প্ৰেৰণ কৰিছে। এই মুহূৰ্তত আমি জিকিৰসমূহ দেখাবলৈ যত্ন কৰিছোঁ, কিয়নো কাইলৈৰ পৰা যিহেতু ৰমজানৰ প্ৰথমটো ৰোজা, ইছলাম ধৰ্মী লোকসকলে আল্লাহক স্মৰণ কৰি 30টা ৰোজা আদায় কৰিব, 30টা ৰোজা ৰাখিব। আৰু ৰাজ্যত ইতিমধ্যে প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে ইছলাম ধৰ্মী লোকসকলৰ মাজত ৰমজানৰ ৰোজা ৰাখিবলৈ প্ৰস্তুতি কৰিছে। ইছলাম ধৰ্মী লোকসকলে সাজু হৈছে, আল্লাহক স্মৰণ কৰিবলৈ সাজু হৈছে আৰু 30 ৰোজাৰ অন্তত ঈদ উদযাপন কৰিব ইছলাম ধৰ্মী লোকসকলে। আমি নিউজ আসামেটে আয়োজন কৰা ৰমজান বিশেষৰ কাৰ্যসূচীলৈ বিভিন্ন ঠাইৰ পৰা জিকিৰ পৰিৱেশন কৰি ভিডিঅ'সমূহ আমাৰ হাতলৈ প্ৰেৰণ কৰিছিল। এই মুহূৰ্তত আমি ভিডিঅ'সমূহ দেখুৱাবলৈ জিকিৰৰ ভিডিঅ'সমূহ আপোনালোকক দেখুৱাব বিচাৰিছোঁ। মৰিগাঁৱৰ পৰা মহচিনা সিদ্দিকা আৰু তেওঁৰ সংগীবৃন্দই প্ৰেৰণ কৰিছিল এটি জিকিৰৰ ভিডিঅ'। প্ৰথমে আমি এই জিকিৰটো আপোনালোকলৈ আগবঢ়াইছোঁ। জীৱৰ সাৰথি মৰিগাঁৱৰ আন এখন ঠাইৰ পৰা ৰুণুমাই বেগমে প্ৰেৰণ কৰিছিল আমালৈ এক জিকিৰৰ ভিডিঅ', জিকিৰ পৰিৱেশন কৰিছিল। আমি সেই ভিডিঅ'টো আপোনালোকক আগবঢ়াইছোঁ। আৰু এইদৰে এতিয়া ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ পৰা আমালৈ জিকিৰৰ ভিডিঅ'সমূহ প্ৰেৰণ কৰিছে। যিহেতু ৰমজানৰ প্ৰাকখনত নিউজ আসামেটে বিশেষ কাৰ্যসূচীৰ আয়োজন কৰিছিল ৰমজান বিশেষ, আৰু ৰমজান বিশেষত ইতিমধ্যে বিভিন্ন ঠাইৰ পৰা জিকিৰসমূহ প্ৰেৰণ কৰিছে। আৰু কাইলৈ ৰমজানৰ প্ৰথমটো ৰোজা, 30 ৰোজা ৰাখিবলৈ সাজু হৈছে ইছলামধৰ্মী লোকসকল। ইছলামধৰ্মী লোকসকলৰ মাজত ব্যাপক ব্যস্ততা দেখিবলৈ পোৱা গৈছে, কিয়নো 30 ৰোজাৰ অন্তত ঈদ উদযাপন কৰিব ইছলামধৰ্মী লোকসকলে। ইয়াৰ পৰা ওলোৱাৰ কি একো উপায় নাই। এই ৰোগৰ চিকিৎসা আছেনে? লাজতে কাকো একো ক'বই পৰা নাছিলো, আৰু এই যন্ত্ৰণা সহ্যও কৰিব পৰা নাছিলো। পাইলছ কেতিয়া আহিব কোনে জানে। এই কষ্টৰ পৰা ওলোৱাৰ কি একো উপায় নাই। এই পাইলছৰ কাৰণে একো কামেই কৰিব নোৱাৰি। এই সমস্ত সমস্যা এটি ডাঙৰ বেমাৰৰ কাৰণ হ'ব পাৰে, যাৰ নাম অৰ্খ বা পাইলছ। আমাৰ এই অনুষ্ঠানটি মনোযোগেৰে আছে। আপোনাৰ খোজ কৰাৰ সময়ত যন্ত্ৰণা বা কষ্ট হয় নেকি? আপোনাৰ মলদ্বাৰত ফোঁহা বা ইনফেকশ্যন হৈছে নেকি? খোজ কৰাৰ সময়ত আপোনাৰ ৰক্তপাত হৈছে, মানে আপোনাৰ পাইলছ। পাইলছ বা অৰ্খ এনেকুৱা এটা ৰোগ যিটোৰ পৰা সোনকালে পৰিত্ৰাণ পোৱা খুব কঠিন।
মল সংকোচনৰ ফলত ঘৰখনৰ দ্বাৰা নাৰ্ভবোৰ ফুলি যায় আৰু ইয়াৰ ফলত ৰক্তক্ষৰণ হোৱা আৰম্ভ হয়। আৰু এইটোৱেই হৈছে অৰ্খ বা পাইলচ। এই ৰোগটো একেবাৰেই সহজভাৱে নল'ব, এইটো খুবেই কষ্টকৰ। টয়লেট কৰাৰ সময়ত অত কষ্ট, অত যন্ত্ৰণা আৰু যিটো কষ্ট একেবাৰেই সহ্য কৰিব নোৱাৰি। এতিয়া চিন্তাৰ কোনো কাৰণ নাই, কাৰণ পাইল ক্লিয়াৰ এনেকুৱা এটা আয়ুৰ্বেদিক ফৰ্মুলা যিয়ে আপোনাৰ এই ৰোগক একেবাৰে নিৰ্মূল কৰি পেলাব পাৰে। পাইল ক্লিয়াৰ আচলতে আমি দৈনন্দিন খাই থকা ফাষ্টফুড, জাংক ফুড, অসময়ত খোৱা, অসময়ত শোৱা বা ব্যস্ততা, টেনচন, কম্পিটিশ্যন, এইবোৰ অনিয়মিত কাৰণে মানুহৰ পাচন ক্ৰিয়া ব্যাহত হয়। লাহে লাহে এইবোৰেই ভয়ংকৰ ৰূপ ধাৰণ কৰে, যাৰ ফলত পৰৱৰ্তী সময়ত মলদ্বাৰত ইনফেকশ্যন হয়। তাৰ পৰাই আৰম্ভ হয় এই জ্বালা যন্ত্ৰণা। অনেকেই ভাবে এবাৰ অপাৰেশ্যন কৰাৰ পিছত চব ঠিক হৈ যাব। অপাৰেশ্যনে কিন্তু এই ৰোগৰ একমাত্ৰ চিকিৎসা নহয়। আমি কওঁ অপাৰেশ্যন হ'লেও পাইল ক্লিয়াৰ অৱশ্যে সেৱন কৰিব যাতে এই ৰোগ পুনৰ ঘূৰি নাহে। আমাৰ এই সংস্থাটি GMP তথা ISO-ৰ দ্বাৰা স্বীকৃতিপ্ৰাপ্ত আৰু আমাৰ এই প্ৰডাক্টটো FDA-ৰ দ্বাৰা এপ্ৰুভড। 7 দিন, মাত্ৰ 7 দিন, আপুনি মাত্ৰ 7 দিন ব্যৱহাৰ কৰিলেই গম পাব যে আমাৰ এই প্ৰডাক্টটি কিমান যে এফেক্টিভ। আপুনি পাব আয়ুৰ্বেদিক পাইল ক্লিয়াৰ কেপচুল আৰু কনষ্টিপেশ্যনৰ বাবে কাব্জ মুক্তি কেপচুল, আৰু লগত পাব পাইল ক্লিয়াৰ ক্ৰীম।